নাছিলে, কামত আছিলে বেংগালত, তাৰপিছত কাইলে ফ্লাইটত আহিলে, অহাৰ পিছত গধূলি স্কুটিখন লৈ ওলাই আহিলে, এনেকে 6টা 7টামান বজাত ওলাই অহাৰ পিছত ৰাতি গোটেই ৰাতি ঘৰতে নগ'ল। এতিয়া ৰাতিপুৱা কাহিনীটো শুনিছো ইয়াত তাতে গৈ কৰি আছে। কাৰণটো মানে ডাঙৰজনে ধৰা এডিক্টেড আছিলে ড্ৰাগছত, সেইবিলাকতে আৰু কিবা কিবি আৰু কি হ'ল সেই কাৰণটো আমি ভালকে নাজানো। লৈছিলে, তাৰপিছত তেওঁ নাছিলে ইয়াত, নাছিলে কাইলে আহিছে, কাইলে আহিছে। কিমান দিনৰ পৰা তেওঁ লৈছিলে এইবিলাক মাত্মতা ইমান ভালকে কবলৈ, মাজতে শুনিছিলোঁ 3 মাহমান আগত, তাৰপিছত তাক পঠাই দিয়া হৈছিলে কাম কৰিবলৈ। তাত ভালেই আছিলে, কাইলে অহাৰ পিছত হঠাতে এতিয়া আমি ক'ব পৰা নাই যে পুলিচে পাব কি হৈছে কি নাই কি। আজি মৃত্যু হোৱাৰ কাৰণটো কি বুলি ভাবে আচলতে? কি বুলি ভাবিম, এতিয়া 5 মিনিটৰ পিছতে পোৱা যাব কি ওলাইছে, কোনোবা মাৰি দিছে না ড্ৰাগছে লৈছে না কি হৈছে।